কি ক'ম, যোৰহাটলৈ আচলতে কালি আহিলোঁ মই। কালি আহি ৰাতিলৈকে ইয়াতে আছোঁ, প্ৰায় 11 বজালৈকে। আজিও আহিছোঁ। যোৰহাটত যিটো শ্ৰদ্ধাঞ্জলি অনুষ্ঠান কৰিছে প্ৰশাসন আৰু যোৰহাটৰ শিল্পী সমাজ, যোৰহাটৰ সাহিত্যিক সমাজ, সমূহ সমাজ যিমান যোৰহাটৰ আছে সকলোৱে মানে দেহে কেহে লাগিছে যোৰহাটত খুব সুন্দৰকৈ অনুষ্ঠানটি মানে কৰিবৰ বাবে। খুব ভাল লাগিছে। বিহুতে কৰি গৈছোঁ। তাকেতো আচলতে সেইবিলাক কথা ক'লে পটককৈ শেষ নহ'ব। যোৰহাটৰ স্মৃতি জুবিন গাৰ্গৰ লগত বহুত জড়িত আছে। প্ৰত্যেক ঘৰ মানুহতে মানে জুবিন গাৰ্গৰ স্মৃতি আছে। এই চিকুদাহঁতৰ ঘৰতে যোৰহাটৰ এটা সময়ত জুবিন গাৰ্গ হোৱাৰ আগতে আড্ডা আছিলে, হয়নে চিকুদা? সংগীতৰ মানে একদম ৰিহাৰ্চেল হয়, কীবৰ্ড বজায়। বিভিন্ন দিগন্ত দা, দিগন্ত শৰ্মা সেই আৰম্ভণিৰ পৰা আছে। আমাৰ গীটাৰিষ্ট দিগন্ত দা ছাৰ যেতিয়া আমাৰ ছাউণ্ড কৰে, চিকুদাহঁতৰ ঘৰত আড্ডা, চিকুদাহঁতৰ ঘৰত গান বাজনা, চিকুদাহঁতৰ ঘৰখনৰ পৰা আচলতে আৰম্ভ হৈছিলে গোটেই বস্তুটো। গতিকে চিকুদায়ো অলপ ক'ব পাৰিব এইটো। চিকুদাহঁতে খুব লাগি আছে একদম দেহে কেহে পূৰা। যোৰহাটৰ অনুষ্ঠানটো খুব সুকলমে হৈ যাওক। বাকী জুবিন গাৰ্গৰ মই কৈয়ে আহিছোঁ যে মহান আত্মা, পুণ্য আত্মা আছিলে। গোটেই ভাৰতবাসী, গোটেই পৃথিৱীবাসীয়ে শ্ৰদ্ধা জনাইছে। জুবিন গাৰ্গ অমৰ হওক। আৰু শাস্তি আৰু ধৰণটো মই বিচাৰ কৰিলে নহ'ব, সেইটো শাস্তি পাবই। যিহেতু আমাৰ সকলোৰে ওপৰত আস্থা আছে, ন্যায়ালয়ৰ ওপৰত আস্থা আছে। আৰু চৰকাৰখনেও উঠি পৰি লাগিছে। আপোনালোকে নিজেই দেখিছে যে দাহনৰ মানে মৰিশালিত যিদিনাখন জুবিন গাৰ্গক জ্বলাই দিয়া হ'ল, তাৰ পিছৰ পৰাই লগে লগে উঠি পৰি লাগিছে। মুখ্যমন্ত্ৰী মহোদয় তেখেতে নিজেও যথেষ্টখিনি কথা কৈছে। গতিকে দোষীয়ে শাস্তি পাবই লাগিব। পাব বুলি আশা কৰি ৰৈ থকা নাই, আমি ভাবিছোঁ পাবই, 100% চিয়'ৰ হৈ আছে। গতিকে জুবিন গাৰ্গৰ লগত যিখিনি ঘটনা হৈছে সেইখিনি দোষী বিচাৰ কৰি সকলোৱে আশাৰে বাট চাই আছে যে খুব সোনকালে দোষী কৰায়ত্ব হওক আৰু দোষীৰ শাস্তি হওক। শ্যামকানু মহন্তৰ বিষয়ে শ্যামকানু মহন্তৰ বিষয়ে কি ক'ম মই, বিষয়ে ক'বলৈ যদি তেওঁ দোষী হিচাপে স্বীকৃত হয় তেওঁ শাস্তি পাব লাগিব। শ্যামকানু মহন্ত বুলি কোনোবা এজনৰ যে সাৰি যাব পাৰিব তেওঁৰ কথা নহয়। যদি শ্যামকানু মহন্ত দোষী হিচাপে ওলায় আৰু নেগলিজেঞ্চি আছে, সেইটো এটা ক্ৰাইম। যিটো নেগলিজেঞ্চি হ'ল জুবিন গাৰ্গক মাতি নি পেলাই, সেইটো এটা ক্ৰাইম। গতিকে শাস্তি পাবই চিয়'ৰ, মই সেইটোৱে আশা কৰিছোঁ।